Hello guys, মই হন আমাৰ গাঁৱত আছো এই যে পাথাৰ আমাৰ খেউজীয়া ধুনীয়া পাথাৰ এফালে চাওক মোৰ গাড়ী আজি হাল উঠা হ'ল আজিহে হাল উঠিছে এফালে চাওক কি ধুনীয়া এইটো হ'ল আমাৰ গাঁও কি খেউজীয়া ধুনীয়া একদম হাল বোৱা শেষ হৈছে আজি হাল বোৱা শেষ হৈ গ'ল মোৰ এতিয়া মই ঘৰত গৈ আছোঁ এতিয়া মোৰ এখন ঘৰত গৈ আছোঁ আমি এইফালে চাওক কি ধুনীয়া এইখন হ'ল খেউজীয়া পথাৰ এইফালে আমাৰ গাঁৱৰ পাথাৰগিলা অলপ পিছতে ৰুব লাগে 15 আগষ্টৰ পিছত ৰুলেহে মানে ভাল হয় বেছি সাৰ আছে সেইকাৰণে ফটাফট ধান উঠে এই যে চাওক এখনহে ৰুই মানুহগিলা এখনহে ৰুই আছে আৰু কাৰণে ময়ো পাছত ৰুলোঁ অলপ হাল উঠিল এখনে আজি যাম এখন ঘৰত গৈ আছোঁ চাওক এইটা হ'ল পথাৰত পানী লৈ যোৱা দাৰা ইয়াতে বহুত মাছ পায় মানে হাস্তালে পায় ধৰি মানে মাছ পায় এইফালে আৰু জাল তুলি আছে এইফালে ভণ্টিহঁতে মাছ মাৰি আছে সৰু সৰু মাছ পায় আমাৰ গাঁৱৰ পথাৰ চাওক কি ধুনীয়া